নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আহিছোঁ আজি সৰিয়হতলী গোপালথান দেৱালয় নলবাৰী। এয়া আপোনালোকে দেখিছে স্ক্ৰীনত। আহক মন্দিৰৰ ভিতৰত সোমাই যাওঁ। নিৰ্মালি লৈ ল'লোঁ। ইয়াৰে পৰিৱেশ মই দেখুৱাই দি আছোঁ, চাই থাকক। আৰু এয়া ভিতৰত সোমালোঁ আৰু সোমাই আপোনালোকক ইয়াৰে পৰিৱেশ দেখুৱাই দিওঁ, চাওক। এয়া আৰু এইটো মন্দিৰ, আৰু এই মন্দিৰটো আপোনাৰ নতুনকৈ নিৰ্মাণ কৰি আছে। নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা নাই বাৰু, অলপ টাইম লাগিব। এইটো চাওক, সুন্দৰ মন্দিৰ এইটো। আৰু এই মন্দিৰটোৰ ভিতৰত আপোনাৰ দেখিছে আপোনাৰ ধুনীয়া ভগৱানৰ মূৰ্তিবোৰ সুন্দৰভাৱে ইয়াতে আঁকি থৈছে। এইটো মন্দিৰ, টাইম লাগিব। ইয়াৰ পিছত আপোনালোকক দেখুৱাই দিওঁ এই পৰিৱেশ। এয়া চাওক, আপোনাৰ মেইন গেটটোৰ পৰা সোমাই আহি আপুনি আপোনাৰ লেফ্ট চাইডে যিটো মই এইমাত্ৰ দেখুৱালোঁ, ধুনীয়াকৈ মন্দিৰটো বনাই আছে, সেইটো মন্দিৰ দেখা পাব। আৰু সেইফালে আমি যদি সেইফালে নগৈ মানে সোৱাতে আহি আপুনি এইটো মন্দিৰ দেখিব। এইটো নামঘৰ, শ্ৰীমন্ত শংকৰদেৱ সংঘ সৰিয়হতলী গোপালথান, এইটো নামঘৰ দেখিব। আৰু এই নামঘৰৰ ঠিক কাষতে ইয়াতে লাগি আছে এইখন সৰিয়হতলী গোপালথান LP স্কুল, গোপালথান LP স্কুল। এয়া মন্দিৰৰ কিছু পৰিৱেশ, একেবাৰে চাৰিওফালে গছ গছনি, সুন্দৰ পৰিৱেশ, প্ৰাকৃতিক পৰিৱেশ, চাই লওক। আৰু এইটো আপোনাৰ মন্দিৰটো চাওক, এইটো শিৱৰ মন্দিৰ। ইয়াৰে এইটো নিৰ্মাণ কৰি আছে বাৰু। এইবিলাক ইয়াৰ পিছতে আপোনাৰ মন্দিৰটোত কিছু পৰিৱেশ দেখুৱাওঁ, চাই থাকিব। আৰু এইটো সভাঘৰ। এয়া গোপাল শ্ৰীকৃষ্ণ। শ্ৰীকৃষ্ণ জন্মৰ সময়ত কেনেকৈ নন্দৰ ঘৰত থৈ আহিছিল বাসুদেৱে, সেয়া পৰিৱেশ চাওক। আৰু এইফালে আছে এইটো চাওক।